Hey, good evening. Welcome back to my YouTube channel. So, আজি মই গৈ আছো মোৰ বাইকত নতুন টায়াৰ লগাবলৈ তো এইটো আপোনালোকে দেখা পাইছে Ralco Motocross তো ফ্ৰণ্ট টায়াৰ 1990 21 সেকশন যোনটো আপোনালোকে হিমালয়ানটো ইউজ কৰিব পাৰে আৰু ESD এডভেঞ্চাৰটো ইউজ কৰিব পাৰে এণ্ড Xpulse 200ত গোটেইকেইটা ভাৰ্চনতে ইউজ কৰিব পাৰে এইটো ফ্ৰণ্ট টায়াৰ তো এইটো টায়াৰ অলৰেডি গ'লে আৰু নাই একদম টপা হৈ আছে তো এটা চেঞ্জ কৰিবলৈ গৈ আছো বৰষুণ দি দিলে কাৰণে গোটেই পানী হৈ গ'ল চিটত তুমি যাও and back side mo same tire logo ase etu 120 section already 1 year হৈ গল এতিয়ালৈকে একো ডিফেক্ট পোৱা নাই তো ইয়া এডভান্টেজ এটা ভাল যে এতিয়ালৈকে মই এটাও পাংচাৰ ওলা নাই আজি পৰা 1 বছৰ হৈ গল তো হাইলি ৰিকমেন্ডেড টায়াৰ আৰু অফৰোডিং তো ক'বই নালাগে একদম বেষ্ট যাও এতিয়া দোকানলৈ অলপ গৈ থাকো তাক ফালে এনেকে লগাই লৈছো তো অলৰেডি ফ্ৰণ্ট টায়াৰত মোৰ পাংচাৰ ওলাই আছে তো উপায় নাই চেঞ্জ কৰিবই লাগিব ফাইনেলি আজি তো ঘৰৰ ওচৰতে এখন টায়াৰ দোকান আছে কিন্তু অলপ আগত ফোন কৰিছিলোঁ বোলে এতিয়া নাই ভাত খাব গৈছে নেকি সেইকাৰণে টাউনত গৈ পেলাই মই ফিটিং কৰিম টাউনত বেলেগ এখন দোকান বিচাৰিব লাগিব এতিয়া क्या स्पीड ब्रेकर बनाया तो टाउनখন দেখিবলৈ পাইছে একদম ৰাস্তাবিলাক নতুন কৰি মিলি ধুনীয়া কৰি দিছে তো ৰিসেন্টলি মই 3 দিন মান ঘৰত নাছিলো ঘূৰি আহি মই দেখিছো পুৰা ৰাস্তা পুৰা ধুনীয়া বনাই থৈ দিছে ইয়াত এখন টায়াৰ দোকান আছিলে এখনো বন্ধ ইয়াত নহব বেলেগখনলৈ যাব লাগিব এতিয়া আজি কিবা বন্ধ আছে নেকি সব দোকান প্ৰায় বন্ধই দেখিছো তো এটা টায়াৰটো লগাওঁতে আৰু এটা দিগদাৰ হ'ব মোৰতো ডাবল ষ্টেণ্ড নাই তো সেইকাৰণে টায়াৰটো খোলোতে এতিয়া প্ৰব্লেম হ'ব ছাইডৰ ষ্টেণ্ডডালো বেয়া হৈ আছে বহুত বেছি বেণ্ড হৈ আছে তো কিবা এটা জোৰা লগাই পেলাই মই খুলিব লাগিব এইটো ইয়াত এখন আছে কিন্তু মানুহ বহুত বেছি ইয়াত নলগাওঁ অলৰেডি মই এফালে যাবলৈ বহুত দেৰি হৈ আছে সেইকাৰণে মোৰ হৰ্ণটো বেয়া হৈ আছে হৰ্ণটো কাম কৰা নাই ইয়াৰ বাৰে বাৰে হৰ্ণটোকে টিপি পাওঁ তো ইয়াতে প্ৰায় টায়াৰৰ দোকানবিলাক টাউনৰ একদম ইটো পাৰেহে আছে তো গোটেই টাউনখন পাৰ হ'ব লাগিব এতিয়া অলৰাইট পাই গৈছোঁ য়েছ ইয়াত এখন খোলা আছে খালী এতিয়া টায়াৰটো খোলোতেহে এতিয়া কি মাথা মাৰোঁ লগাব আছিলে হ'বনে 8 টকা হা 20 টকা নহয় 8 টকা ডিছ আছে একো নাই খুলি লগাই দিলে হ'ল বাকীটো মই কৰি ল'ম খালি খোলোতেহে দিগদাৰ এটা হ'ব মোৰ ডাবল ষ্টেণ্ড নাই কিমান দেৰি হ'ব আধা ঘণ্টা চাই লওঁ উঠাই দিওঁ নেকি তাত সেইখিনি ভাল হ'ব মানে খুলিবলৈ সি আহে মানে খুলি থাকোঁ কিবা হেৰি এটা দি পেলাই কাঠ চাট এটা দি পেলাই এইফালে কৰিলোঁ ন এইফালে কৰিলোঁ 21 এইটো নাপায় ইয়াত হেৰি কৰিম ৰ'ব হৈ যাব ইয়াত কিবা এটা দি পেলাই এইফালে হেৰি দি দিলে হ'ব তো ইয়াত 3 years আনকণ্ডিশ্যনেল ৱাৰেণ্টি দিছে প্লাছ 2 years মেনুফেকচাৰিং ৱাৰেণ্টি Ralco যদি আপোনালোকে কিনিব বিচাৰে তেতিয়া তলত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাৰ পৰা বাই কৰিব পাৰে তো অফলাইনত জলদি পাবলৈ দিগদাৰ তো বেছিভাগ অনলাইনে এভেইলেবল থাকে এণ্ড প্ৰাইজো ইমান বেছি নহয় যদি অফলাইনত আপোনালোকে ল'বলৈ যায় তেতিয়া অকণমান বেছি প্ৰাইচ ল'ব পাৰে কিন্তু অনলাইনত 3000ৰ পৰা 3500ৰ ভিতৰত পাই যাব পাৰে এণ্ড বেক টায়াৰটো পাব এয়া দেখিছে সেইফালে এনেকৈ পূৰা জোৰা লগাই পেলাই বাইকখন চকাটো খুলিবলৈ লৈছোঁ ষ্টেণ্ডডাল যেহেতু নাই মাজত সেইকাৰণে পূৰা এইফালে টায়াৰ লগাই দিছোঁ ওপৰত ৰিং এটা লগাই দিছোঁ
So alright guys, my bike is ready. Payment কৰিলো 70 rupees all. Phải đi vào đây rồi. Ở đây đi. Em thấy nó đi lưỡi bây giờ. So alright guys, the bike is ready. Tyre fitting হৈ গল 70 rupees ললে টায়াৰটো হলোৱাত কিন্তু খুলুতে বেন বাজি গল তো আধা নিজে খুলিব লগা হ'ল তো আগৰ কম্পেৰিজনত হ্যান্ডলিংটো অলপ ভাল লাগিছে খালি কৰ্নাৰিঙতে অকমান দিগদাৰ দিব পাৰে কাৰণ বুটন টায়াৰ হয় জলদি স্লিপ মৰা ভয়টো থাকিব আৰু কৰ্নাৰিঙত ইমানটা কনফিডেন্স নাপাম এণ্ড মই এইটো টায়াৰ পাংচাৰ চেক কৰিম বুলি ভাবিছিলো কাৰণ এটা বেকআপত ৰাখিবই লাগিব পেছ ওলালে মানে সহজতে টায়াৰটো ষ্টকত য'ত নাপায় ন এটা বেকআপত ৰাখি দিম তো আজি টাইম নাই আৰু নেক্সট দিন কেতিয়াবা পাংচাৰটো বনাই মেলি সিটৰ তলত ৰাখি দিব লাগিব যাতে ইমাৰ্জেঞ্চিত কেতিয়াবা কাম আহে আকৌ টায়াৰটোৱে বহুত বেছি শক এবজৰ্ব কৰিছে যিহেতু তাত বুটনবিলাক আছে ন বুটনবিলাকে শক এবজৰ্ব কৰিছে তো আগতকৈ ইমান বেছি ঠেকেচাও দিয়া নাই মানে বাইকখনে তেল অকণো ভৰাই লওঁ তো আৰু এটা মডিফিকেশ্যন কৰিবলৈ আছে টায়াৰ কাৰণে অলৰেডি মোক কিনি থোৱা আছিলে এণ্টি পাংচাৰ জেল তো নেক্সট ভিডিঅ'ত সেইটো ৰিভিউ কৰিম মানে ইয়াত ভৰাম আগ চকাত আৰু পিছ চকাত ভৰাম তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে আগে পাম্পটো অলপ বেছি হৈ আছে সেইকাৰণে বেছি ঝাৰ্ক মাৰিছে পাম্পটো অলপ কমাব লাগিব এনো অফৰোডিং টায়াৰত পাম্পটো মিনিমামে ৰাখিব লাগে তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব টিল দেন টাটা বাই বাই